অর্থাৎ মহানগর আরক্ষীর মাজত লাগিছে হুয়া ধোয়া কারণ বেজর নাকটি ঘর দুদিন পূর্বে ফটাকি লাম্বারে পরা চুরি আরক্ষীর বলেরো বাহন যোৱা মাহত মহানগরী পরা চুরি প্রায় ২০খন বাহন হঠাৎ মহানগর আরক্ষী নামিছে গাড়ির চুরর বিরুদ্ধে অভিযান এখন গাড়িয়ে টোপনি কাঢ়িছে আরক্ষী কিয়নো এবার সাধারণ নাগরিকর নহয় আরক্ষীর বলেরো বাহনত চুরর পড়িল চকু দুদিন পূর্বে ফটাকি লাম্বারী পরা চুরি আরক্ষীর বলেরো বাহন সমালোচনার ভয়ত এই ঘটনা গাব দিয়ার চেষ্টা ফটাশিল আরক্ষীর এই ঘটনাক কেন্দ্র করে শীর্ষ আরক্ষীর ধমক খায় এটা গাড়ি চুরর বিরুদ্ধে অভিযানত নামিছে আরক্ষী মহানগর আরক্ষীর জালত গভাই গাড়ি চুরর গ্যাং হঙ্গাগড় আরক্ষীয়ে মেঘালয় জুয়াইর পৰা খেদি খেদি গ্রেপ্তার করে দুটো গাড়ি চুরক জব্দ করে এখন চুরি গাড়ি ধৃত চুরকেইটার স্বীকারোক্তির ভিত্তিত আজাৰ পৰা গ্ৰেপ্তাৰ হ'ল আন দুটা গাড়ী চুৰ লগতে আজাৰ পৰা জব্দ কৰে এখন আৰ্টিকা গাড়ীও গাড়ী চুৰৰ গেংটোৰ বিৰুদ্ধে মহানগৰীৰ কেইবাখন থানাত ৰুজু হৈ আছে গোচৰ ফটাকি লাম্বাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আন চাৰিটা বাইক চুৰ থৈ দিয়াৰ পিছত মই যেতিয়া গাড়ী ঘৰত গ'লোঁ যাই কিনে টোপনি মাৰি আছিলোঁ ৰাতি ৩টা বজাত ৰাতিপুৱা মই হাৰ পালোঁ যে মোৰ এখন মেছেজ আহিল মোবাইলত সেইখন আছিল আপোনাৰ টুল টেক্সৰ মেছেজ তেতিয়া মোৰ এটা সন্দেহ লাগিল যে মোৰ গাড়ীখন ইয়াতে কেনেকৈ আপোনাৰ এই টুল টেক্সৰ মেছেজটো আহিল লগে লগে মই জিপিএছটো চেক কৰিলোঁ চেক কৰাৰ পিছত মই গম পাওঁ যে গাড়ীখন শ্বিলং ৰোডত চলি আছে লগে লগে মই উঠিলোঁ আৰু থানাত আহি গ'লোঁ ছাৰক ক'লোঁ এনেকুৱা এনেকুৱা কথা মোৰ গাড়ীখন চুৰি হ'ল জিপিএছত দেখাইছে শ্বিলং ৰোড লগে লগে আমি গ'লোঁ ছাৰক লৈ গ'লোঁ পুলিচৰ সহায়ত আৰু গাড়ীখন ধৰিলোঁ আৰু আজাৰা বৰ্ণিহাট আৰু বিভিন্ন স্থানত ১৫ দিনৰ মূৰে মূৰে ভৰাঘৰ সলাই গেংটোৱে গাড়ী চুৰি কৰাৰ পূৰ্বে এজন লোকক কেইবাদিনো নজৰত ৰাখে চোৰৰ দলটোৱে মহানগৰীৰ পিটপিটাই ফুৰিছে গাড়ী চুৰৰ গেং যোৱা মাহত মহানগৰীৰ পৰা চুৰি প্ৰায় ২০খন বাহন গেংটোৱে গাড়ী চুৰি কৰি বিক্ৰী কৰে মেঘালয় মণিপুৰ বাংলাদেশত পুৰণি গাড়ী হ'লে টুকুৰা টুকুৰকৈ গাড়ীৰ পাৰ্টছ খুলি বিক্ৰী কৰে সেই সাৱধান মহানগৰীৰ পৰা প্ৰতিদিনে চুৰি হৈছে ৪চকীয়া অথবা ২চকীয়া বাহন গাড়ী চুৰক নাকি লগাবলৈ ব্যৰ্থ হৈছে আৰক্ষী ভিডিঅ' জাৰ্নেলিষ্ট বিজয় লক্ষ্মীৰ সৈতে ববিতা গগৈ প্ৰাগ নিউজ গুৱাহাটী